আপোনালোকে চাই আছে আসামিজ হেলথ টিপছ ইউটিউব চেনেল। আজি আপোনালোকক জনাম ঢেকিয়াৰ উপকাৰিতাৰ বিষয়ে। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ঢেকিয়াত প্ৰটিন, ভিটামিন এ, ভিটামিন বি কমপ্লেক্স, ভিটামিন সি, ভিটামিন ই, বিটা কেৰোটিন, এণ্টি অক্সিডেণ্ট, কেলছিয়াম, আইৰণ, ফসফৰাছ ইত্যাদি পোৱা যায়। নিৰামিষ ভোজীসকলৰ বাবে ই খুব উপকাৰী, কাৰণ ইয়াত প্ৰটিন আছে আৰু লগতে লাগতিয়াল ভিটামিন আৰু খনিজ পদাৰ্থ আছে। গতিকে মাংস নাখায় পুষ্টিহীনতাত ভুগিছোঁ বুলি ভুল ধাৰণা ল'ব নালাগে। ই সহজলভ্য আৰু পুষ্টিকৰ খাদ্য, নিশ্চিন্ত মনেৰে খাওক। কেলছিয়াম, ফসফৰাছ থকা বাবে হাড়ৰ গঠনৰ বাবে ঢেকীয়া উপকাৰী। জীৱাণুনাশক গুণ থকা আৰু শীতল হোৱাৰ বাবে পেচাবৰ সমস্যা যেনে মূত্ৰনলীৰ সংক্ৰমণ বা ইউৰিনাৰী ট্ৰেক্ট ইনফেকশ্যনত উপকাৰী। বিটা কেৰোটিন, ভিটামিন চি থকা বাবে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়োৱাত সহায় কৰে। ঢেকীয়া ৰুচিবৰ্ধক আৰু কোষ্ঠকাঠিন্য দূৰ কৰে। পেলুৰ সমস্যাত ঢেকীয়া শাক উপকাৰী। লিভাৰৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে। ইয়াৰ উপৰি জণ্ডিছ, ফেটি লিভাৰত উত্তম পথ্য। ডায়েবেটিছ ৰোগৰ বাবে ঢেকীয়া সুপথ্য। ভিটামিন এ থকা বাবে দৃষ্টিশক্তিৰ বাবে ঢেকীয়া উপকাৰী।